নাজিৰাৰ লিগিৰি পুখুৰী চাহ বাগিচাত বৃদ্ধি পাইছে জুৱা আৰু ড্ৰাগছৰ অবাধ প্ৰচলন। জুৱা আৰু ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ ৰাইজৰ। জুৱাৰ প্ৰতিবাদ কৰিবলৈ যোৱা লোকক সকিয়নি প্ৰদান কৰে এইসকল জুৱাৰীয়ে। লিগিৰি পুখুৰীত বৃদ্ধি পাইছে জুৱাৰ প্ৰচলন। বৰতল, গেলেকী, মিছাজান আৰু নামতিৰ পৰা মটৰচাইকেল, স্কুটি তথা বিলাসী বাহন লৈ লিগিৰি পুখুৰী, ডালমিয়া, ইটাভাটা আৰু শ্মশানস্থলীত দিনে নিশাই বহিছেহি অবাধ জুৱাৰ আড্ডাত এইসকল জুৱাৰী। ৰাইজৰ অভিযোগ, দৈনিক লক্ষাধিক টকাৰ হৈছে জুৱা খেল। দিনে নিশাই অপৰাধীৰ পিছত দৌৰি ফুৰা আৰক্ষী নীৰৱ কিয়? লিগিৰি পুখুৰী, ডালমিয়া, ইটাভাটা আৰু শ্মশানস্থলীত এইবোৰ চলিছে কি? চাওক এক্সক্লুচিভ ষ্টিং অপাৰেশ্যন। সাংবাদিকৰ কেমেৰাত বন্দী এইসমূহ দৃশ্য। পলায়নৰ চেষ্টা একাধিক জুৱাৰীৰ। তাৰ পাছত স্থানীয় গাঁওৰক্ষী বাহিনী আৰু বাগিচা মেনেজমেণ্টে সাংবাদিকৰ আগত প্ৰকাশ কৰিলে নিজৰ প্ৰতিক্ৰিয়া। অনাগত সময়ত এইসমূহ জুৱা খেল আৰু জুৱাৰীৰ বিৰুদ্ধে নাজিৰা আৰক্ষীয়ে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে সেইটো ৰাইজ আৰু সচেতন মহলৰ বাবে হ'ব লক্ষণীয়। এনেকৈ খেল হৈ যোৱাটো আমি প্ৰশাসনৰ আগতেও আমি জনাইছিলোঁ। তেখেতসকলকো তেনেকৈ মানে ধৰি নি গাড়ীৰ সৈতে, চাইকেলৰ সৈতে ধৰি নি পেলাই প্ৰশাসনে এবাৰ ইয়াৰ পৰা লৈ গৈছে। সেই চৈতটোত তাহাঁতি তাৰমানে আহি পেলাই সিহঁতি সেই জংঘলীয়া হাবিয়ে এনেকৈ মানে জোৱা আদা আৰু ভাঙৰ আদা এইবিলাক মানে সিহঁতি ইয়াত কৰি আছে। গতিকে আমি আপোনালোকৰো সহায় লাগিব, আমাৰ প্ৰশাসনকো আমি জনাম, যাতে আমাৰ এই বাগিচা অঞ্চলত যাতে এই জোৱা, মদ, ভাং এইবিলাক যাতে নিৰ্মূল হয়, ইয়াকে মই ক'লোঁ। আৰু আমাৰ প্ৰশাসনকো মানে বেছি হিচাপে আমাক সহযোগ লাগিব। ব্যুৰো ৰিপোর্ট, আৰ আৰ নিউজ।